Rodali, oi Rodali. ये হৈছে নীলি ৰদালিৰ খুব ভাল বন্ধু এইজনী কেলা মাকৰ জীয়েকজনী তই থাক দে মই যাওঁগৈ ঐ ৰ এইজনী হৈছে ৰদালি নীলিমৰ ভাল বান্ধৱী বাহ অলপ টাইমো ৰখিব নোৱাৰনে কি যে হ'ব নহয় বল এতিয়া তই যে উঠুনিৰ পৰা টেটু ফালি ফালি চিঞৰি আছিলি কতনো যাও হ'ব হ'ব তোক যে ফোন কৰি গৈ নাপায় তোৰ ঘৰলৈ আহিব লগা হ'ল আমিহে জানো আমাৰ ঘৰত কিমান কাম থাকে তহঁতে ল'ৰাবোৰে কি বুজিবি অকল ঘূৰি ফুৰাহে জানো কেলা তহঁতে ল'ৰাবোৰক কে নেগেটিভকৈ লওঁ কচোন অলপতো পজিটিভকৈ ল আমি মানে এনেই ঘূৰি ফুৰোঁ নেগেটিভকৈ নলয় পজিটিভ ল'ব লাগে ঐ চাইকেলখন ধৰচোন নধৰো মই ধৰ নে কেলা ঐ তোৰ আকৌ কি হ'ল এই যে ল'ৰাবোৰক নেগেটিভকৈ লওঁ অলপ পজিটিভ লৈ চাবিচোন ল'ৰাবোৰৰ যে কিমান কষ্ট আমি ল'ৰাবোৰ এনেকুৱাই আনৰ দুখ দেখি চাই থাকিব নোৱাৰোঁ আনৰ দুখত আমাৰো দুখ লাগে কাৰোবাক সুখত দেখিলে আমাৰো সুখ লাগে ল'ৰাৰ জীৱনবোৰেই এনেকুৱা বৰ অদ্ভুত এবাৰ ভাবি চাবিচোন মোৰ আৰু কাম নাই ভাবি থাকিবলৈ এইবোৰ কথা তোৰ মাথাটোত কেনেকৈ আহে হেই তোক কোৱাতকৈ কেলা গৰু ছাগলী কোৱাটোৱে ভাল আৰে ই যে মোক গৰু ছাগলীৰ লগত তুলনা কৰি থৈ গ'ল ঐ নীলিম ৰ চাই ল'ম তোক ৰদালি ৰদালি তই মানে ইয়াতে বহি আছ নাই থিয় দি আছো তই দেখা নাই তাৰমানে কালিৰ খঙিত টিকনিৰ ওপৰতে আছে হয় মহাশয় আপুনিতো গৰু ছাগলীতহে কথা পাতে আমাৰ লগত কথা পাতিবলৈ ক'তনো সময় আছে হেই হ'ব দে খঙতে কিবা কিবি কৈ পালোঁ আৰু খঙতে ঐ ৰচোন ৰ কি হ'লনো মই কথা এটা মন কৰি আছোঁ কি কথা তই যে ইয়াত বহি কাৰ কথানো ভাবি থাক কাৰোবাৰ প্ৰেমত পৰা নাইতো মোৰ আৰু কাম নাই কাৰোবাৰ প্ৰেমত পৰিবলৈ ৰদালিয়ে সঁচাকৈ কাৰোবাৰ প্ৰেমত পৰিছে নেকি বাৰু ঐ কি ভাবি আছ হে নাই তই যদি কাৰোবাৰ প্ৰেমত পৰিছ কবি কিজানি ময়ো সহায় কৰি দিব পাৰোঁ সি মোক সহায় কৰে কাৰ সাহস আছে মোক ভাল পাওঁ বুলি ক'বলৈ তাৰ মই চকু গুটিকেইটা উলিয়াই মাৰ্বল খেলিম মাৰ্বল মই ৰদালি হয় ৰদালি বাহ ইমান খং তাৰমানে তই কাৰ লগত বিয়াই নহ বিয়া হৈ কাৰোবাৰ ভাত বনোৱা কাপোৰ ধোৱাহে হ'ব লাগিব এনেকুৱাই ভাল বিন্দাছ ঐ থাক মই যাওঁ মোৰ ঘৰত বহুত কাম আছে
ৰদালি, ৰদালি, কালি আহিবি, কথা এটা আছে। মোৰ সময় নাই। তইতো খুব ভাল গান গাৱ, দেচোন গা। শুনিবি? দে। ৰদালি তুমি পোৱা নে খিৰিকী ফাকেৰে চুমাহি, ফাগুনী প্ৰাণত আউলি বাউলি সপোনৰ চানেকি। বাহ, ধুনীয়া গাইছ দেখোন। থেংক ইউ, থেংক ইউ। ঐ, কিয় মাতিছিলি ক? ৰদালি, তোৰ লগত মোৰ বহুত ডাঙৰ কথা এটা আছে। আজি নকওঁ দে, কালিকে ক'ম। ই মোৰ বন্ধু আকাশ। হাই। এইজনেই হৈছে আকাশ, নীলিমৰ ভাল বন্ধু। টাউনৰ পৰা আহিছে আকাশ। ই ৰদালি, মোৰ ভাল বান্ধৱী। নমস্কাৰ দেই। ৰদালি, তই আকাশক গাঁওখন দেখুৱাবি। মোৰ এইকেইদিন অলপ কাম আছে। তোৰনো আকৌ কি কাম ওলালে? মই এনেই ঘূৰি ফুৰোঁ, তলৰ মাটি ওপৰ কৰিব যাওঁ। এইজনী প্ৰশ্ন সোধক জানি। আকাশ, তই থাক, মই যাওঁ। Rodali, Rodali, Rodali. Oh, মৰম তোমাৰ বতৰা আশাৰে বাচাই আছো যে মই ৰৈ, তুমি জানানে? তোমাৰ বতৰা গাবলে চুৱানা মনৰে পতৰা খুলি কোৱা কিনা মৰমৰে পৰা। ৰদালি, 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 ৰদালি। ৰদালি, তোমাক কথা এটা সুধো। সোধা। তোমাৰ গাঁৱৰ ৰদালি নামৰ ছোৱালী তুমিয়ে অকলে নে আন কোনোবা আছে? নাই, আমাৰ গাঁৱত মই অকলে। কিয় বা সুধিলা? নাই, এনেই সুধিছোঁ। কাৰণ ৰদালি নামৰ মানে তোমাৰ কথা নীলিমে মোক বহুত কথাই কয়। মোৰ কথা? কি কয়? বহুত কথাই কয়। তুমি নীলিমৰ ভাল বান্ধৱী। তোমাৰ লগত কটোৱা দিনবোৰৰ কথা মোক সদায় কয়। তোমাক কথা এটা সুধো, বেয়া পাবা নেকি? নাপাওঁ, কোৱা। তোমাক নীলিমে বহুত ভাল পায়। কিন্তু সিটো মোক এইবোৰ কথা একোৱেই কোৱা নাই। কি জানিবা তুমি তাৰ পৰা আঁতৰি যোৱাই নেকি, আৰু দুয়োজনৰ বন্ধুত্ব ভাঙি যায় বুলি তোমাক সেইবোৰ কথা একো কোৱা নাই। কিন্তু মোৰ বিশ্বাস নহয়। তেনেহ'লে কি কৰোঁ? মোৰ ঠাত এটা আইডিয়া আছে। কি আইডিয়া? শুনা তেনেহ'লে।
কিয় মাতিছিলি ক কিবা ভাল খবৰ হ'ব চাগে অঁ বহুত ভাল খবৰ মোৰ তোক কথা এটা ক'বলগীয়া আছে তোৰ আকৌ কি কথা ক'ব লগা আছে কচোন নাই তই আগত ক মোৰ ল'ৰা এটা ভাল লাগিছে আৰু সিও মোক বহুত ভাল পায় বাহ এইটোতো ভাল খবৰ অঁ তই কিবা এটা ক'ম বুলি কৈছিলি নহয় ক আকৌ নাই দে পিছতকে ক'ম নীলিম পায়ো হেৰুৱালো নুবুজি তোমাৰ সপোনবোৰ ভাঙি দিলো বুকু তোমাৰে নাম ৰঙাতে চেৰে লিখি আকৌ মুচি দিলো বিৰহৰ অগ্নি জ্বলিছে বুকুতে হিয়াৰে উচুপনি নুশুনে আপোনে প্ৰতাৰণা পুনৰ সহিম কেনেকে দুচকু মাথোৰয় নীৰৱে নীৰৱে অঁ তই ইয়াতে বহি আছ ৰদালিক তই মনৰ কথাবোৰ খুলি ক'লি নে নাই নীলিম মই কিবা এটা সুধি আছোঁ মই মোৰ মনৰ কথা নাই কোৱা আকাশ ৰদালিয়ে মোক ভাল নাপায় আন কাৰোবাক ভাল পায় মিছা সেইবোৰ ৰদালিয়ে অকল তোক ভাল পায় আৰু সি আন বেলেগ ল'ৰাৰ কথা কোৱাই নাই তই তাৰ মনৰ কথা বুজিয়ে নাপালি কিন্তু ৰদালিয়ে মোৰ মনৰ কথাবোৰ কেনেকৈ গম পালে মই ক'লোঁ বন্ধু হ'লে তোৰনোকো বন্ধু হ'ব লাগে বে হ'ব যা ৰদালি তোৰ বাবে ৰৈ আছে হ'ব দে তই থাক ৰদালি নীলিম তইতো এবাৰ খুলি ক'ব পাৰ তোৰ মনৰ কথা মই তোক ক'বলৈ বহুত চেষ্টা কৰিছিলোঁ কিন্তু তই মোৰ পৰা আঁতৰি যাওঁ বুলিহে মই নাই কোৱা আমাৰ বন্ধুত্ব মই হেৰাব নিবিচাৰোঁ মই তোক বহুত ভাল পাওঁ মই তোক বহুত ভাল পাওঁ কিন্তু এটা কথা কি কথা তই যদি মোৰ লগত বিয়া হ কাপোৰ ধুব লাগিব ধুম দে আৰু ভাতো বনাব লাগিব বনাম দে তই সদায় মোৰ হৈ থাকিবি হ'ব দে